মাতটো আপুনি শুনি গম পাইছে, মই এবাৰ বজাই দিম বাৰু। তো আপোনালোকে যদি ল'ম বুলি ভাবিছে তে নিশ্চিন্ত মনেৰে ল'ব পাৰে, এয়া মোৰ নিজৰ এটা বিশ্বাস আছে। মই গেৰেণ্টি দি ক'ব পাৰোঁ যে অসীম দাই ভালে ঢোল দিব, বেয়া নিদিয়ে। অনলাইন বা অফলাইন যোগে যদি অতি সহজভাৱে শিকিবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক যোগাযোগ কৰিব পাৰে। ইউটিউবতে হওক, ফেচবুকতে হওক, ইনষ্টাগ্ৰামতে হওক, আপোনালোকে সকলোতে অসীম জ্যোতি বৰুৱা চাৰ্চ কৰিলে পাব। আৰু লগতে ফোন নম্বৰ দিয়া আছে 7002723002। নমস্কাৰ বন্ধুসকল, থাম্বনেইলত আপোনালোকে দেখিবলৈ পাইছে আজিৰ ভিডিঅ'টো অলপ বেলেগ হ'ব আন ভিডিঅ'সমূহতকৈ। আজি আপোনালোকে ফিডবেক দেখিবলৈ পাব। ফিডবেক দিম মই গুৱাহাটীৰ এজন ল'ৰা যাৰ নাম ভাৰ্গৱ। ভাৰ্গৱে মোৰ পৰা দুটা ঢোল ক্ৰয় কৰিছে। তেখেতে নিজেই এটা ভিডিঅ' প্ৰস্তুত কৰি পিনে মোক পঠিয়াইছে যে অসীম দা, ঢোলটো মই এনেকুৱা পালোঁ আৰু ঢোলটোৰ কোৱালিটি কেনেকুৱা, নিজেও খুব ভাল ঢোল বজায়। গতিকে আহক আজি আমাৰ ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু ভিডিঅ'টি চাই আপোনালোকে নিশ্চয়কৈ ভাল পাব। গতিকে শেষলৈকে চাব বুলি আশা ৰাখিছোঁ। ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, মোৰ ঘৰ গুৱাহাটী কাহিলীপাৰাত। আৰু যোৱা তিনিদিন আগতে মই দুটা ঢোল অৰ্ডাৰ দিছিলোঁ, মানে তিনিদিন আগত আহি পাইছে ঢোল দুটা। এয়া চাব পাৰে, মই এই দুটা ঢোল অসীম দাৰ ইউটিউব চেনেলত দেখি পেলাই এনেকৈ যোগাযোগ কৰিলোঁ আৰু সেনেকৈ অৰ্ডাৰ দিলোঁ। তো মই এটা কাষ্টমাৰ হিচাপে ক'ব বিচাৰিছোঁ যে অসীম দাই যোন দুটা ঢোল দিছে খুবেই ভাল। মাতটো আপুনি শুনি গম পাইছে, মই এবাৰ বজাই দিম বাৰু। তো আপোনালোকে যদি ল'ম বুলি ভাবিছে তে নিশ্চিন্ত মনেৰে ল'ব পাৰে, এয়া মোৰ নিজৰ এটা বিশ্বাস আছে। মই গেৰেণ্টি দি ক'ব পাৰোঁ যে অসীম দাই ভালে ঢোল দিব, বেয়া নিদিয়ে। ধন্যবাদ বন্ধুসকল। ইতিমধ্যে আপোনালোকে দেখিবলৈ পালে ভিডিঅ'টিত ভাৰ্গৱে খুব ধুনীয়াকৈ ঢোল বজাইছে আৰু লগতে তেখেতে ভালদৰে কমপ্লিমেণ্ট দিছে, ফিডবেক দিছে যে মোৰ ঢোলকেইটা খুবেই তেখেতে ভাল পাইছে, চাউণ্ড কোৱালিটি ভাল বুলি কৈছে। আগতে আপোনালোকে দেখিবলৈ পাইছে এখন বেনাৰ, এখন মোৰে বেনাৰ একচুৱেলি। আপোনালোকে দেখিবলৈ পাইছে ঢোল খোল নাগাৰা আদি অনলাইন বা অফলাইন যোগে যদি অতি সহজভাৱে শিকিবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক যোগাযোগ কৰিব পাৰে। ইউটিউবতে হওক, ফেচবুকতে হওক, ইনষ্টাগ্ৰামতে হওক, আপোনালোকে সকলোতে অসীম জ্যোতি বৰুৱা চাৰ্চ কৰিলে পাব। আৰু লগতে ফোন নম্বৰ দিয়া আছে 7002723002। গতিকে আপোনালোকে যদি কিবা ঢোল বাদ্য, খোল বা নাগাৰা ইত্যাদি যদি আপোনালোকে শিকিব বিচাৰে বা ক্ৰয় কৰিব বিচাৰে, পুনৰবাৰ আপোনালোকক কৈছোঁ, পোনপটীয়াকৈ আপোনালোকে মোক যোগাযোগ কৰিব পাৰিব। ফোন নম্বৰ দিয়া আছে, মুখেৰে কৈও দিছোঁ, আপোনালোকে ফোন কৰিব, 24x7 আপোনালোকে পাব। আৰু শেষত ইমানেই ক'ম, আপোনালোকে যদি আজি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে অলপ শ্বেয়াৰ কৰি দিব, বিশেষকৈ তেজপুৰীয়ানসকলে শ্বেয়াৰ কৰিব, কাৰণ মই তেজপুৰত আছোঁ বৰ্তমান, মই তেজপুৰ নিবাসী। যিসকল লোকে শিকিবলৈ বিচাৰি আছে নিশ্চয়কৈ মোৰ আৱাসস্থানত আহিব পাৰে। গতিকে সেয়া এক ভিডিঅ'টি সামৰণি মাৰিছোঁ। পুনৰ এটি অন্যতম ভিডিঅ'ৰ সৈতে লগ পোৱাৰ পৰিস্থিতিৰে ধন্যবাদ।